তেখেতৰ দেউতা নীলকান্ত হাজৰিকা তেখেতে বহুতো গীত লিখিছিলে মই জীৱনত প্ৰথম সুৰ দিছোঁ তেতিয়া মই শিষ্য জ্যোতি ককাইদেউ আৰু বিষ্ণু ককাইদেউ তাৰপিছত এওঁ লাভানাম থাকে আৰু মই যি গাওঁ প্ৰথম জীৱনত মই সুৰ দিছোঁ এইটো আৰু এইটো গাই পেলাই 1938 চনত সন্ধিয়া সন্মিলন হৈছিলে উজান বজাৰত তাত লক্ষ্যধৰ চৌধুৰী জেনেৰেল ছেক্ৰেটাৰী আছিলে তো মোক চাইকেলেৰে লৈ গৈ এইটো মোক গাবলৈ দিছিল দিয়াৰ পিছত ফটো অসম প্ৰতিযোগিতা যিটো হৈছিল তাত শ্ৰেষ্ঠ বৰগীত শিল্পী বুলি মোক প্ৰেজেণ্ট দিছিলে তাৰপিছত এওঁলোকে আমাৰ লগৰবিলাকে গাইছিলে